আরে দেউতা মই দায়িত্ব লৈছো নহয় আপুনি খালি ইয়েস বুলি কৈ দিও কৈ দিয়া বৰ ধৰ্ম সংকটত পেলাই দিলা কোন আহিলে ধৰ্ম সংকটত ধৰ্মবীৰ ৰব দে মই চাই আহিছো আপোনালকে খাওক আৰু আহুদা ভাত কেনেকৈ খাম অ এ ৰবচোন মই পিটিককে চাই আহো তেতিয়া লকে দাইল কোনো হ'ব ৰব ধন্যবাদ আপোনাৰ পৰিচয়টো দিয়াৰ কাৰণে ময়ো বৰ বিনয়কত বিনন্দন এইটো বিনন্দ নহয় বিনম্ৰ বিনম্ৰতাৰে আপোনাক মই কৈছোঁ মোৰ ইয়াতে গাখীৰ আৰু কণী নাপায় বস্তুবোৰ ভালকৈ সামৰি থৈছা মানে পাকঘৰৰ বস্তুবোৰ অঁ থৈছোঁ এই গেছটো অফ কৰিলা আৰু পানী টেপটো পানী টেপ অঁ আৰু ঢাকনিখন মাৰি থৈছা নাই ভাতৰ নহ'লে আকৌ পঁইতাচোৰা সোমাব মাৰিছোঁ মাৰিছোঁ ল'ৰা ছোৱালীৰ জামেলা একো নাইয়েই এইফালে ভাড়াঘৰৰ পইচাটো আহিয়েই থাকে ভাড়াঘৰৰ যিকেইটাহে পইচা আহে এনেই টেনচন বুজা নাই কি যে মোৰ মানুহজনী দে কৃষ্ণ নাম নাৰায়ণ ই যে অকলে অকলে হাঁহি হাঁহি গ'ল কথাটো কি ঐ ই বলিয়া হোৱা নাইতো আৰে নহ'ব দেখা নাই বিয়াৰ আগত কেইদিনমান আমাৰ লগত তামা মাদ্দা তাৰপিছত চব ঈদ কাছা ঐ মাতচোন মাত শুনে নে নুশুনে ঐ মন মন ঐ চাওঁ এইফালে আছোন আহ জলদিয়া হয় তহঁত এইখিনিত যে মই মানে মন কৰা নাছিলো পাৰ হৈ গুচি গ'লো আৰু সেইটো কাৰণে বুজি পাইছো এতিয়া আৰু আমাক ক'তনো মন কৰিবি চকুৰ আগততো আৰু মানুহজনীকে দেখ কি কথা ক নাই নাই মই আচলতে কিবা এটা ভাবি ভাবি অফিচলৈ গৈ আছিলো মানে এৰা আমাৰতো অফিচো নাই ধুনীয়া পত্নীও নাই চাকৰি নাথাকিলে কি হ'ল মোতকৈ বেছি পইচা তহঁতৰ আৰু বিয়া কৰাওঁ বুলি ক'লে মোৰ জনীতকৈ বেছি ধুনীয়া ছোৱালী পাবি এতিয়া পিছে আমি এইবোৰত সোমাবলৈ নাই দেই আৰু ময়ো নাই দেই অঁ সময়ত গৈ সোমাব ওলাব লাগিব আৰু সময়ত যাব লাগিব একদম ৰুটিন হৈ যায় আরে এটা কি আছে এটা রাতে 12টা বাজাত গলে কোনো কথা নাই কইবলও নাই ঠিকই এতিয়া আমার মুনে আমার নিউ ইয়ার পার্টি লৈ আহিব পাৰিব বুলি ভাবিছ নোৱাৰে সিদ্ধাই ন কৈ দিব তেনেকুৱা কথা নহয় আসলতে এই আমার এই সন্ধ্যা তাই অলপ স্ট্রিক কালি কি কৈছে জানো কালি যিটো কথা কলে মই শুনি পাগল হৈ গলো কি কৈছে কি কৈছে এ কি কব মোৰ জনা আছেও কি কি কব জানো মুখ ধুনিয়া তা মাইনা লাগে তহঁত মানে অকল এইবিলাক চাইডলৈ লৈ গুচি যাওঁ কথাবিলাক আচলতে তাই মানে কালি মোক কৈছে যে চাছপেন্স নিদিবি না জলদি কাছপেন্স নহয় মানে তাই কৈছে ঘৰত বোলে আৰু এজনী মাইকী মানুহ লাগে দুজনী মানুহে নহৈছে আৰু এজনী বোলে মাইকী মানুহ লাগে মানে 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 আৰু কি দেউতাকে বা মোকে তাই কোনোবা এজনক দ্বিতীয় বিবাহ কৰাবলৈ কৈছে বুজিছনে মই লগালগ হাত দাঙি দিছো মই সেইবিলাকত নাই ভাই বিয়া পাতিছোহে এতিয়া আৰু আকৌ বিয়া পাতিব পাৰি নেকি কচোন কি কোনোবা মাইকী মানুহ এনেকৈ ক'ব পাৰে বাপৰে মানিছো কিন্তু দেই তাৰ মানে নহয় নহয় মই কৈয়ে দিছো যে মোৰ দ্বাৰা এইবিলাক সম্ভৱ নহ'ব মই দেউতাৰ ওপৰতে সকলো দায়িত্ব দি দিছো দেউতাই যি কৰে কৰিব এই কথাখিনিকে মই ভাবি আহি থাকোঁতে মোৰ হাঁহি এটা উঠি আছিল মানে ভিতৰি ভিতৰি তহঁতক সেইটো কাৰণেই দেখা নাপালোঁ নেকি আচ্ছা মোৰ দেৰি হ'ব অফিচলৈ মই গৈ থাকোঁ মই পাৰিলে এবাৰ পিকনিক যাম ঠিক আছে কিন্তু তহঁতে যদি এই পৃথিৱীৰ শ্ৰেষ্ঠতম আৱিষ্কাৰকণ এইটোৰ কথা কৈছোঁ সেইটো দি আৰু ফিটিং যদি নহওঁ নহ'লে তহঁত খালে পগলা হৈ যাওঁতো ই কি ক'লে পৃথিৱীৰ শ্ৰেষ্ঠতম আৱিষ্কাৰ হে ভগৱান মোকো এনেকুৱা এজনী ছোৱালী চাই দিলেই হ'ল কথা এটা ক শুন মানে এই ধৰ তই এনেকুৱা এজনী ছোৱালী পায়ে গ'লি তই বিয়া কৰোৱাৰ পিছতো আৰু এজনী ছোৱালী বিয়া পাতিবলৈ পাৰ্মিশ্যন দি দিলে হা কিন্তু তাই যদি তোৰ পৰা এটা পাৰ্মিশ্যন বিচাৰে মানে আৰু এজন ল'ৰাৰ লগত তাই বিয়া হ'ব বিচাৰে তেতিয়া কি কৰিবি আৰে তেতিয়াতো গোটেইখন খেলি মেলি হৈ যাব ন অভিজিত বাপৰে এই নালাগে দেই ঠিকেই আছে ভালেই কৰিছে অতীতৰ স্মৃতিবিলাক সি সজীৱ কৰি ৰাখিছে এইটোৱেই হেমন্তৰ ষ্টাৰ্টিং তাৰ অতীত বহুতে চহৰলৈ আহি অতীতবোৰ ভৰিৰে মহাৰি বৰ্তমানৰ লগত ব্যস্ত হৈ পৰে কিন্তু সময়ত যেতিয়া ৰিটাৰ্ণ হয়
তেতিয়া সেই অতীত বৰ বিচাৰি হাবা থুৰি খায়। হাই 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 আহ ভেরি গুড, খুঁটা ঠিকে আছে, ভিতর সম্বা গেলুয়া কলি রাখিছে, ও কোনোবা ভিতরত আছে নাকি? আৰু সেইদিনা সেইদিন মহিলাগৰাকীক লগ পাইছিল, এতেইটো থাকে বুলি কৈছিলে, ও আছা না কোনোবা ঘৰত এনি বলদিন। হ্যাঁ বলুন। বেলুন কি কালারের বেলুন লাগিব? না না না, ও আচ্ছা আচ্ছা, আমি আপনার মতলব জেনে গেছি আপনি কে। শুনুন, আপনি যদি এখানে ভিক্ষা খুঁজতে আসছেন তাহলে ফিরে যান, কারণ আমি কোনোদিন কাউকে কোনো কিছু দেই না। তার মানে তো আই বিজতরিয়া? হ্যাঁ ভাই দা ভাই, এতে তো এজনী অসমিয়া সওয়ালি আসিলে। ও সেটা আমার স্ত্রী, কিন্তু আপনি কে? হ্যাঁ আমি কে, এইবিলাক ঘর যে দেখি যা, এইবিলাকর এসময়ের মালিক। হ্যাঁ তাই নাকি, কিন্তু এই বাড়িটার মালিক কয়জন? হ্যাঁ যারা আসে তারাই এই বাড়ির মালিক হয়ে যায়। আচ্ছা এই বাড়িটা কি কোনো কোম্পানির আন্ডারে চলে? ইয়েস, কাকতি এন্ড কাকতি কোম্পানি। এই যে তই ঘরটো দেখছোয়া, এই ঘরটোত ফার্স্ট টাইম হেমন্ত আসিলে, বনাই দিছিল মই, গাঁৱৰ পৰা ভুলকা বা আনি ফেলে ঘরটো বনাইছিল। দেখিছোয়া এতিয়াও খুঁটা মহা কিমান মজবুত হৈ আছে। ও আচ্ছা, আপনি তার মানে মালিকের বাবা? অবশেষত যে আন্ডারস্ট্যান্ড করিলি, ভাল কথা। পাছে তো ইয়াতে কি কলা? আমি মানে ওই বাতৰি কাগজ, বইৰ কাগজ আর কার্টুন কাগজের ব্যবসা করি। আচ্ছা, মোর ঘরতো এগালমান বাতৰি কাগজ আছে। এই অরুণ দোকানিয়ে সদায় মত্তার পৰা সারি বাসন করে লই যায়। তাহলে আমাকে দেন, আমি আপনাকে বহুত রেট দিব। ঠিক আছে বল। হ্যাঁ হ্যাঁ চলুন। পিছে যাবি কি? মই ভাবো এতিয়া যদি বাসন ধোয়া তেতিয়াহলে নটামান বাজাত যাই পাবি। হ্যাঁ, ও তার মানে আপনার বাড়ি এখানে নয়? এই মূর্খ, মই ইয়াতে থাকো বলে ভাবিছ নাকি? বারু হব দে, এটা কাম করো, এই ভিতর খন চাও কেনে আছে বা। হ্যাঁ কি, না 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 না, আমি আপনাকে ঢুকতে দিব না, মাইকি মানুষ থাকা ঘর। জানো আই নো দ্যাট, তোর মানুষজনী মোর নাতিতকৈ সরু, মই তার ককা হওয়া। না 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 না, সেটা হবে না, আমি কোনো পুরুষ মানুষকে ভিতরে ঢুকতে দেব না, সেটা লাগে মালিকই হোক বা অন্য কোনো, আমি কোনো পুরুষ মানুষকে বিশ্বাস করি না। ইয়ার মন্ত্র অলাপ খুঁট আছে, এই ঘরটোত বহু স্মৃতি জড়িত হয়ে আছে, সেই খুঁটিয়ে চাবা খুঁজছিল। হব, কিন্তু ই কেতিয়াবা অপকাৰ কৰিব, ইয়াৰ পৰা সাৱধানে থাকিবৰ কাৰণে হেমন্তক ক'ব লাগিব, ই বজ্ৰাতৰ হাতী হয়, দেখিলি গম পাই কিমান বদমাছ। এখন সংবাদ মেলত এন আৰ চিৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজৰিকা আৰু মুখ্যপঞ্জীয়ক। মই তোমাক খুজিম বুলি ভাবিছিলো, মই বোলো তুমি আকৌ ফ্ৰী আছা নে নাই বা। অ দেউতা চিন্তা নকৰিব, মই মাৰ পৰা সদায় কাৰণে পাৰ্মিশ্যন লৈ লৈছোঁ। পাৰ্মিশ্যন? কিহৰ পাৰ্মিশ্যন? ৱা, আপুনি দেখোন কথাবোৰ পিটিককে পাহৰে, ৰাতিপুৱা মই কৈছিলো নহয় মানুহ এজনীৰ কথা। অ হা হা, মানুহজনীৰ কথা, কিন্তু আমাৰ এওঁ পাৰ্মিশ্যন দিছে। আচৰিত, ইয় কিয় নিদিব আকৌ? মই মাক বুজাই কৈছো নহয় যে এনেকৈ ঘৰ নচলিব, মই এতিয়া কৰিছো বুলিহে, চাকৰি কৰিলেতো চেটেপে, কোনে কৰিব? আৰু আপোনাৰ ইমানবোৰ তাগিদা কেনেকৈ চম্ভালিব? মানুহ এজনী লাগিব নহয়, মাৰ পৰাটো এতিয়াই হোৱা নাই, বয়স হলে আৰু নোৱাৰা হৈ আহিব নহয়। নহয় হে, মই মানে মানসিকভাৱে প্ৰস্তুত হ'ব পৰা নাই। ৱা, মায়ে পাৰ্মিশ্যন দিছে যেতিয়া আপুনি ইমান চিন্তা কিয় কৰিব লাগে?
তাৰমানে আপুনি খৰচৰ কথা চিন্তা কৰিছে ন? চাওক, আমি দুজনীয়ে যেতিয়া খাব পাৰিছো তিনিজনীও খাব পাৰিম, বাকী খৰচ কৰিব আৰু। মাহেকীয়া হিচাপ এটা ধৰি ল'ব। সন্ধ্যাও প্ৰথমতে খৰচ নহয়, কিন্তু পিছত খৰচ হ'ব, যেতিয়া এটাৰ পৰা দুটা হ'ব। এই নাই নাই, এটাই মানে এজনীয়ে। আমি নহ'লে প্ৰথমতে কথা পাতি ল'ম যে মানুহজনীৰ বাদে ল'ৰা ছোৱালীৰ দায়িত্ব আমি নলওঁ। আৰে মানিবওতো লাগিব। ৱা, কিয় নামানিব? দৰকাৰ হ'লে আমি এগ্ৰিমেণ্ট কৰি ল'ম। হয় নেকি? কিন্তু প্ৰথমতে মানিব, পাছত যদি কিবা খেলি মেলি কৰে। নোৱাৰে, মায়ে মই সেইবোৰ দায়িত্ব লৈছো নহয়। আপুনি খালি এতিয়া বাকীখিনি ৰেডি কৰক, পাছত কিন্তু নক'ব আকৌ যে তোমালোকে জোৰ কৰি ধৰিলা এতিয়া ইমান খৰচ। নাই নাই, মই খৰচৰ কথা চিন্তা কৰা নাই, খৰচটো হ'বই, কিন্তু কিবা চিটুৱেশ্যনটো। কি চিটুৱেশ্যন? একো নহয়। হয় নেকি? ঠিক আছে, তথাপি মই আমাৰ এওঁৰ লগত ঘূৰণীয়া মেজমেলত আলোচনা কৰি চাওঁ, নে কি কোৱা? অঁ ঠিক আছে, আপুনি কৰক। চাহ খাওকচোন দেউতা, ঠাণ্ডা হ'ব নহ'লে। মই কিন্তু আকৌ বাকী আনিব নোৱাৰোঁ দেই। আপুনি খাওক, মই আহিছোঁ। মেজমেলত বা এতিয়া কি সিদ্ধান্ত হ'ল? মা কচম, ই যেন কি শুই আছে কেতিয়াবা মোৰে সন্দেহ হয়, ৰুমটো মোৰ নাই আৰ। এই বান্দাৰ, এই বান্দাৰ, কি হ'লো এলজিদা? এইখন পৃথিৱীত তোৰ মোৰ বুলিবলৈ একো নাই, সকলো ভগৱানৰ। আমি মাত্ৰ কেইদিনমানৰ কাৰণেহে মালিক হওঁ, এই পৃথিৱীৰ পৰা বিদায় লোৱাৰ পিছততো সকলো ইয়াতে এৰি থৈ যাব লাগিব। বাপৰে বাপ, একেবাৰে দাৰ্শনিকে কথা কৰিছা। হ'ব দে, ইমান লেকচাৰ দিবা নালাগে, সেইফালে যা, ঘুমাব লাগে, যা যা সেইফালে যা, যা। অ' এলজিদা, মাঘ বিহু ওচৰ চাপি আহিছে, নিউ ইয়েৰো ওচৰ চাপি আহিছে, মোৰ মধ্য গৰুমৰালৈ বিৰাট মনত পৰিছে অ', আপোনাৰ বাৰু মনত পৰা নাইনে? মধ্য গৰুমৰাক লৈ মোৰ কিয় মনত পৰিব আই? নহয় অ' এলজিদা, মই আপোনাৰ নিজৰ ঘৰখনৰ কথা কৈছোঁ। চাহ, মনততো পৰে, কিন্তু কি কৰবি, যাবাতো পাৰিব লাগিব। অ' এলজিদা, মই ইয়ালৈ অহাৰ পৰা এটা কথা লক্ষ্য কৰিছোঁ, আপুনিচোন আপোনাৰ নিজৰ ঘৰলৈ নাযায়, নবৌৰ ওচৰলৈও নাযায়, কথাটো কি? আগতে গেছিলো আই, আজি কেইমাহমানৰ পৰাহে যোৱা নাই। তাকে, এইটো মই সেইবাবেই সুধিছোঁ। কি কৰবা যাবি, মানুহজনীৰ ল'ৰা ছোৱালী হোৱাৰ দিন আছিল, কিন্তু কি কৰবি, বাচ্চাটো বচাব নল্লো, সেইলৈ মানুহজনীৰ মোৰ ওপৰত সদায় খং, মোৰ ঘৰত লাঠি নহয়, বাচ্চাটো মৰাৰ কাৰণে মোকে দুখ দে। মই বোলে সেই সময়ত লগত নাথাকিলো, সময়ত মই হস্পিটেলত নিব নল্লো, সেইকাৰণে বোলে বাচ্চাটো মৰিল, কিন্তু মই সেইবুলি ডিউটি এৰি সময়ত যাব নোৱাৰো নহয়। তাকেই, এতিয়া তাই মুকল মুখত থাকে মাকৰ ঘৰত, মই খৰচা পাতি মায়ে পঠিয়াই দিওঁ। আপুনি এতিয়া অনুভৱ কৰা নাই, যেতিয়া বয়স হ'ব তেতিয়া গম পাব। হ'ব দে, হুকুক আৰু বেদ পঢ়াবা নালাগে, মই কথা পাতিছোঁ, একজনৰ লগত মই মিচুৱেল ট্ৰেঞ্চফাৰ কৰি লওঁ নেকি, মাৰ বেটীৰো বয়স হৈছে, ওচৰতে পালে ভাল পাব দেচোন। তাৰমানে আপুনি ভাড়াঘৰৰ পৰা যোৱাৰ প্লেন কৰি আছে? ঐ, এখন ভাড়াঘৰেই তোৰ মোৰ পাৰ্মানেণ্ট ঘৰ নহয় নহয়, একদিনটো এৰিবই লাগিব। ঠিকেই, ভাড়াঘৰ কেতিয়াও পাৰ্মানেণ্ট ঠিকনা নহয়, টেম্পৰাৰী, তাকে ময়ো ভাবিছোঁ। মালিক খুৰাৰ ভৰিয়ে হাতে ধৰি মধ্য গৰুমৰালৈকে গুচি যাওঁ নেকি, এই গুৱাহাটীখন আমাৰ বাবে নহয়। হৈ, তই হেলটোৰ নিচিনা কৰিলি এই, ঐ লগ নাপায় যে আঙুৰ টেঙা বুলি কৈ, ঐ বুজছা, এখন গুৱাহাটীত বহুতে মিঠা আঙুৰ খাই আছে। ঠিকেই, কিন্তু আমাৰবোৰৰ বাবে এই গুৱাহাটীখন নহয়।
হ'ব দিয়ক, এতিয়া শুৱক, ময়ো শুওঁ। ৰাতিপুৱা আকৌতো মালিক খুৰাৰ ঘৰত কাম কৰিবলৈ যাবই লাগিব। সেইটোৱেই বেয়া লাগিলেই, তই যি চাকৰ হ'ব লগা হ'ল। হ'ব দে, গুড নাইট। উফ, আই ঐ, হেৰি কি চিন্তা কৰি আছে? বৰ ধৰ্ম সংকটত পৰিলো হে। তুমি বোলে সিদ্ধান্তটো মোৰ ওপৰতে এৰি দিছা। মই কি সিদ্ধান্ত আপোনাৰ ওপৰত এৰি দিছো? নহয় মানে, সন্ধ্যাই ক'লে বোলে ঘৰখনত আৰু এগৰাকী মাইকী মানুহৰ প্ৰয়োজন। অঁ, তাই কৈছে। আইঅ, ময়ো কথাটো ভাবিছো বুইছে। হওঁতে কথাটো হয়, ঘৰত মাইকী মানুহ এজনী আৰু লাগে। আৰু মোৰো যে কঁকালৰ বিষটো, এই পৰাৰ পৰা বহুত বেছি হৈ গ'ল জানেনে। যি দেখিছোঁ এতিয়া মৰালৈকে এইটো বিষ থাকিবই নেকি। তাকেই ভাবিছোঁ বুইছা। তুমি জোৰ নিদিয়া হ'লে মই অৱশ্যে কথাটো চিন্তা নকৰিলোহেঁতেন। মুনকো কৈছে, সি আকৌ মোৰ ওপৰতে পেলাই দিছে। পেলাবই, সি চাকৰিত সোমাইছেহে, পেচাৰে পায়নো কেইটা পইচা কওকচোন। সি চিন্তা কৰিব নোৱাৰে নহয়। তাকে বুইছা, এতিয়া পাবও লাগিব নহয় জোৰে জোখাৰে। আপুনি হা বুলি কওকচোন, বাকীবোৰ আমি যোগাৰ কৰিম নহয়। আচ্ছা, তুমি যোগাৰ কৰিবা? হে ভগৱান, ইয়াত ভগৱানক মাতিবলগীয়া আকৌ কিটো হ'ল? নোৱাৰিম বুলি ভাবিছে নে কি? তথাপিও মানে ঘটনাটো হৈছে কি যে, পচন্দ অপচন্দৰো কথা আছে না। অঁ অৱশ্যে হয়, পচন্দ অপচন্দৰ কথা আছে। দৰকাৰ হ'লে ইণ্টাৰভিউ এটা পাতি দিম আৰু, যাকে তাকেতো আৰু আনিব নোৱাৰি। বৰ ডাঙৰ সিদ্ধান্ত বুজিছে নাই, এনেকুৱা আছে পিছত দেখিবগে মুখ চেৰাই তাইহে গৈ ঘৰখনৰ মালিকনী হৈছে। না না না, সেইটো হ'ব নোৱাৰে। তুমি মালিকনী মালিকনীয়ে হৈ থাকিবা। ঠিক আছে, তুমিয়ে যেতিয়া জোৰ দিছা তেনেহ'লে আগবাঢ়া। মোৰ কিন্তু একেবাৰে মন নাছিল, কিন্তু তুমিয়ে যেতিয়া য়েছ বুলি কৈছা, মইনো আৰু ন' বুলি কেনেকৈ কওঁ। ঠিক আছে তেনেহ'লে, অ'কে, মই সন্ধ্যাৰ লগত কথাটো পাতোঁ। এটা কথা খালি অকণমান ৰিকুৱেষ্ট কৰোঁ তোমাক, অকণমান শ্লিম, আই মিন টু চে, খিন চাবা দেই। না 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 না, খিনে চাম, নহ'লে মোৰ নিচিনা অৱস্থা হ'ব নহয়। সেইটোও হয়, কিন্তু জিৰ' চাইজ ক'ত পাবা? আৰু পালোৱে যেনিবা, ৰাজি হ'ব লাগিব না, বয়স হৈছেতো। কি বয়স হৈছে, কিহৰ বয়সৰ কথা কৈছে? নহয় মানে, খিন কোনোবা আহিব লাগিবতো। মাত্ৰ মই তোমাক এটা স্মল ৰিকুৱেষ্ট কৰিছোঁ, উইড' ডিভৰ্চি এইবিলাক নাচাবা। অঁ, যদি কোনোবা কুমাৰী পোৱা তেনেহ'লে চাব পাৰা, এজ ইজ নট মেটাৰ। হেৰি চাওক, এইবোৰ কথা লগালে আমাৰ কি মতলব কওক, আমাৰ মাত্ৰ কাম হ'ব লাগে, সেইটোৱে কথা। তথাপিতো কুমাৰী চাবা আৰু, নহ'লেতো আৰু উপায় নাই। যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাথ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। বিছনাৰ ওপৰত